বহি থাকিবলে সময় নাই মোৰ মৰ্নিং ৱাক যাব লাগে কি কব লাগে আছে সোনকালে ক বহিলো এতিয়া কাম মোটো কবলে আছে সোনকালে ক ইমান দিনৰ মই তহঁতে মনত পৰিলে নে মোক ফুৰাবলে নিব লাগে বুলি বাৰু কলে নিবি কচোন কথাটো যে তহঁতি কব নোৱাৰলে নিবি নক চক কেতিয়া যাবি ক মই মৰ্নিং ৱাকৰ পৰা আহিবগে লাগে পাছবেলাকে যাব ইনে এনে সময় নষ্ট কৰিছে এতিয়া পাই হাবা মই মৰ্নিং ৱাকৰ পৰা আহোগে কিবা চিৰিয়াখানা তিৰিয়াখানা চাবলৈকে নিব নেকি সিহঁতিহে জানে আৰু দেই চবৰে বহি হল নহয় ন ককা বহিলে নে বহিলো বহিলো মই কেতিয়াবাই বহিলো তই গাড়ীখন চলা গৰমখনত মৰিছো গোটেই অ হব তেন্তে গাড়ীখন ষ্টাৰ্ট দিছো বাৰু দেই ফুৰ্তি হৈছে তাহাঁত মোৰ যাহঁতে তাহাঁতি ফুৰিবলৈ পাইছ দেখুৱাই দিবি তেতিয়া চাই যাব পাৰিম আহোতে নহলে সোমাই আহিম এপাক মই পতা নিয়া
কি হলো তো ইমান রাগ জুড়ি আছ যে? অকনি আহি যাব অকনি অ অকনি কত মাইলিগে ওলা ঘৰ পা চু হলেও গম নেপাবি মানুহ আহি অত দেই বহি আছো তই ওলাই আহিবলৈকে দেখা নাই জাহনি মতিজনীক ইমান মাতিছো শুনায়ে নাই নেকি ঘৰ ভিতৰ পৰা তোক কামত আহিছে বোৱাৰী।